নম্বৰটা ছাত্ৰ আহিব নেকি বাৰু হেল্ল' আছেনে ক্লাছ নাইনৰ নমস্কাৰ মোৰ নাম শ্ৰী তুষাৰ তোমাক মই এটা কথা সুধো এতিয়া তোমাৰ ভৱিষ্যতৰ পৰিকল্পনা লক্ষ্য কি

ভৱিষ্যতে মই ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰ হ'ম বুলি ক'লে এতিয়া কথাটো হৈছে কি অধ্যয়ন আৰু সাধনা সেইটো ডাঙৰ কথা তেওঁ এতিয়া ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰ হ'ম বুলি কৈছে তেওঁ মানে এইটো দিশত ইণ্টাৰেষ্ট আছে ৰাপ আছে ঠিক আছে কিন্তু আচল কথাটো হৈছে কি মানুহ হিচাপে ভৱিষ্যতে পৰিচয় ভাল মানুহ সেই কথাটো লক্ষ্য ৰাখিব লাগিব মানুহৰ পৰিচয় সমাজৰ পৰিচয় আৰু স্বনিৰ্ভৰশীল মানে নিজে কিবা এটা কৰিব পৰা একেবাৰে মই ক্লাছ ওৱানৰ পৰা ক্লাছ নাইনলৈকে ক'লোঁ মানে নিজে নিজৰ কামখিনি কাকো মানে সহায় নোলোৱাকৈ প্ৰথমতে চেষ্টা তাৰপিছততো মাক দেউতাকে সহায় কৰিবই সকলোৱে সহায় কৰিবই সেই কথাটো কিন্তু মনত ৰাখিব লাগিব সাধনাটো সাধনা কৰিলে কৃতকাৰ্য হ'বই ঠিক আছে নোৱাৰোঁ নকওঁ আৰু বিনয় ব্যক্তি সঁচাকৈ একেজন ব্যক্তি আমাৰ আজি গুণোৎসৱৰ বহিমূল্যায়কৰ দৰে দায়িত্ব দিয়াৰ বাবে আমি সঁচাই আজি আনন্দিত হৈছো আছো আহলাদিত হৈছো এতিয়া ছাৰৰ দৰে কম সময়ৰ ভিতৰতে হাতী মাৰি ভুল ধৰোৱাৰ দৰে কম সময়ৰ ভিতৰতে ছাত্ৰজনৰ পৰা সোধা প্ৰশ্নটো আৰু ছাত্ৰ ছাত্ৰীসকলৰ সময়তে যি কম সময়ৰ ভিতৰতে দৈয়াৰ আগবঢ়ালে সঁচাকৈ আমাক আপ্লুত কৰিলে আৰু য'ত সুন্দৰ পৰিৱেশতহে বা সুন্দৰ বাতাবৰণ সৃষ্টি হয় আৰু মানুহ হোৱাৰ অনুভৱ হয় গতিকে আশা ৰাখিছো মহোদয়ৰ জৰিয়তে বিদ্যালয়খনৰ আন্তঃগাঁথনিৰ পৰা আদি কৰি आदिक व्यायाम करबोले नहो एक दो तीन

dia budia dia umati oh, tubiku luna mojo gotore pra tubi jesu tubi Allah tubi Bhagawan tubi jesu tubi Allah tubi Bhagawan Om Masadu Masad Namaya

অসমীয়া দেশেৰে চৈধ্যশ পঁয়ত্ৰিছ ভাস্কৰ পুহ মাহৰ বাইছ তাৰিখ আজি অষ্টমীত আজি সূৰ্যোদয় হৈছিল পুৱা ছয় বাজি চৌব্বিছ মিনিটত আৰু আজি সূৰ্যাস্তৰ সময় বিয়লি পাঁচ বাজি তিনি মিনিটত ঊনৈছশ সাতাইছ চনৰ আজিৰ দিনটোতে নিউয়ৰ্ক আৰু লণ্ডনৰ মাজত ট্ৰেঞ্চ আটলান্তিক বাণিজ্যিক টেলিফোন সেৱাৰ মুকলি হৈছিল ঊনৈছশ পঞ্চাছ চনৰ আজিৰ দিনটোতেই জনিলিভাৰৰ জন্ম হৈছিল দুহেজাৰ ষোল্ল চনৰ আজিৰ দিনটোতেই গুণাৰাম খনিকৰ মৃত্যু হৈছিল দুহেজাৰ চাৰি চনৰ আজিৰ দিনটোতেই হৈণী সিংহৰ জন্ম হৈছিল ঊনৈছশ ঊনাশী চনৰ আজিৰ দিনটোতেই ভিয়েটনামৰ সৈন্যই কম্বোনিয়াৰ ৰাজধানী ফনম পেন দখল কৰিছিল ঊনৈছশ এষষ্ঠি চনৰ আজিৰ দিনটোতেই সুপ্ৰিয়া কাপুৰৰ জন্ম হৈছিল আজিৰ দিনটো সকলোৰে মংগলময় হওক ধন্যবাদ সপোন সেইবোৰ নহয় যিবোৰ তুমি টোপনিত দেখা সপোন সেইবোৰ যিয়ে তোমাক টোপনিত যাবলৈ নিদিয়ে এই কথাই কৈছিল এ পি জে আব্দুল কালাম নমস্কাৰ মই দুটা কৈছোঁ দেই প্ৰথম অসম সাহিত্য সভাৰ প্ৰথমখন অধিৱেশন ক'ত অনুষ্ঠিত হৈছিল আৰু সভাপতিগৰাকী কোন আছিল শিৱসাগৰ জিলা আৰু পদ্মনাথ বৰুৱা নমস্কাৰ আজি প্ৰতিদিন বাৰ্তাত প্ৰকাশিত মুখ্য হিৰনামাসমূহ মই পাঠ কৰিবলৈ ওলাইছো দেশত ছয় শিশুৰ দেহত ধৰা পৰিল ধৰা পৰিল চীনত আতংকৰ সৃষ্টি কৰা ভাইৰাছ দেশত বুলেট ট্ৰেইন চলিবলৈ অধিক অপেক্ষাৰ প্ৰয়োজন নহয় উমৰাংচুত তিনিশ ফুট দহ কইনাখনিত দ্ৰুতগতিত পানী সোমোৱাত আৱদ্ধ পোন্ধৰ ছয় কৃত্ৰিম নাটনি কলা বেপাৰীৰ বাবেই অসমত ভয়াৱহ মূল্য বৃদ্ধি ধন্যবাদ নমস্কাৰ মই কি সুধিম জুনত আছে জানুৱাৰীত নাই জুন আছে পানীত নাই ওঠৰ কৰং নমস্কাৰ মই পুৰণৰ মাজুনৰ বাৰঙৰ গাম বাৰং বাৰং দুই বাৰং চৌবিছ তিনি বাৰং ছয়ত্ৰিছ চাৰি বাৰং আঠচল্লিছ পাঁচ বাৰং ষাঠি ছয় বাৰং বাসত্তৰ সাত বাৰ ছী আঠ বাং ছিয়ান্নব্বৈ ন বাৰং এশ আঠ ন ৰং এশ বিছ নমস্কাৰ মই আবৃত্তি কৰিবলৈ লোৱা কবিতাৰ শিৰোনাম কুল কুঁৱৰী ছবি ৰূপৰ জ্যোতি প্ৰসাদ আগৰৱালা মা মই মা খুব ধুনিয়া হপুন দেখিলোঁ আৰু মা শুই ছ মা সপোনতেই ডাঙৰ ডাঙৰ কথা দেখিলোঁ হুই ছ মা দেউতাই যে আনি দিছে কিতাব ছবি থকা আৰু তাল যে মা অঁকা আছে আঙুৰ পকা পকা চৰাই বা আৰু তাত যে আছে টুকি পিন্ধা ফেঁচা আৰু যে মাক ছোৱালীজনী ককা কলা মেদেখা মেদেখা ফুলৰ মাজে মাজে নেপুৰ বজাই নাচে আৰু হেনো কাৰেংঘৰত মনে মনে সোমাই থাকি বৰ পুৰণি তাঁত এখনত ন ন ফুল বাচে ধন্যবাদ নমস্কাৰ মই টিকৃত এটি চৰাই গুণ গুণাই এটি চৰাই গুণ গুণাই কি মোৰ জানো গল শুনাই এটি চৰাই Hi everyone. I am going to speak about our school. Our school name is Permok High School. There are 10 classes in our school. There are about 130 students and 10 teachers in our school. Our school was established in 1985. The keen and positive atmosphere of our school. The head teacher of our school is competitive. Our school gives us a very good environment to study, learn and grow. I feel proud in a school. I feel proud to study in a school full of such positivity. I learn about new things everyday in our school. I am proud of my school. We love our school very much. Thank you. <clears throat> Namaskar. কি বুলি জনা যায় ৰূপকৰ জ্যোতিপ্ৰসাদ আগৰলা ৰঘৰাজ লক্ষ্মীনাথ বেজবৰুৱা দেৱভক্ত তৰুণৰাম ফুকন নটসূৰ্য কণী শৰ্মা বিহগী কবি ৰঘুনাথ চৌধুৰী জাতিৰ পিতা মহাত্মা গান্ধী পীৰৱালা অনুব্ৰতা বৰুৱা সুধাকণ্ঠ ডঃ ভূপেন হাজৰিকা নিজৰাৰ কবি শৈল ৰাজখোৱা উপগন্ধি পখিলাৰ কবি হীৰেণ ভট্টাচাৰ্য ধন্যবাদ আজি বাধ সভাত উপস্থিত সকলো ছাত্ৰ ছাত্ৰী পৰিষ্কাৰ পৰিচ্ছন্ন আহিছে পেট চাহ ধান সংকল্প ল'বলৈ সাজু হোৱা এইখন আমাৰ বিদ্যালয় বিদ্যালয়খন আমাৰ কোন আমি সদায় বিদ্যালয়লৈ আহি শিক্ষাগুৰু আৰু জ্যেষ্ঠসকলক সন্মান জনাওঁ আমি শিক্ষাগুৰুৰ পৰা সকলো কথাই মনোযোগেৰে দেশৰ ভৱিষ্যত নাগৰিক আমি দেশৰ সন্মান অটুট ৰাখিবলৈ চেষ্টাৰ পোথ চেষ্টা অগ্ৰসৰ হওঁ বুলি সংকল্প ললো ৰাষ্ট্ৰীয় কাপোৰ সাজফুৱা